Happy birthday! Hi, hi friends, Namaskar. Sipunkhuri Azatale Swagatam Janaisu. Apnoisu Apnalkor Majole. Oino T Block Loi. So Kikole Sabar Kipacha Janabone Poribose Apnalkor Kene Lage. Aji Amar Brindabon Serial Jot Rongot Choli Ase Apnalke Khodai Dekhise. Aro Sai Ase. Tare Makeup Artist Rimpi Ba. Rimpi Ba Aji Birthday. Aro Birthday Ni Rimpi Ba Mu Mati Se Brindabon Setor. Aro Hei Cake Kati Maro Kiba Kua Mahiba Juri Buri. So আমি ভাত খালো আৰু কে ভাত পোৱাৰ পিছত কেক কাটিব আহি পালো আমি আৰু ভাত খালো খাই পেলাই এতিয়া আবেলি কেক কাটিব তাৰপিছত আৰু সাতা কিবা কিবা এনেকে ভাত কোৱাটো নেদেখো আপোনালোক যেটো খাইয়ে দিলো গটিকে আপোনালকে কেক কেনে কৈ কাটিব আৰু কাটি কেক হেতু দেখুৱাম আৰু সাতা পাবো দেখুৱাম আৰু কি কি কোনে কি কি উইস কৰে হেবো দেখুৱাম সো খেকলে সব আৰু খেকত চাই জনাব নে পৰবো যে আপোনালোকৰ কেনে লাগিল আৰু সাবস্ক্রাইব কৰি দিব মোৰ 28000 মোৰ সাবস্ক্রাইবাৰ অতিক্ৰম কৰিলে ইমান ডাঙৰ ফেমিলি হৈছে মোৰ বহুত বেছি ভাল লাগিছে সো আপোনালকে 50000 কৰি দিওক তাৰাতাৰি আৰু 50000 কৰিলে আপোনালোকক মই এটা কথা দিছিলোঁ যে আপোনালোকক কিবা এটা ডাঙৰ পাৰ্টি দিম বুলি গতিকে 50000 কৰিলে মই লগালগ দিম আপোনালোকক নিশ্চয় সো তুমি আগতে ইমান পাৰ্টি তাবাই মানে আৰু ৰিম্পি বাই কৈছে তুমি আমাৰ আগতে কবলে হয় তেওঁলোকৰ কাৰণে মই বহুত বেছি উঠিলো কিন্তু মই তেওঁলোকক আজিলৈকে খোৱা নাই তেওঁলোকে আচলতে ইমান বেয়া তো এইটোৱে আৰু কেনেকৈ ইউজ কৰে কোনে কোনে ইউজ কৰে আপোনালোকক দেখুৱাম ৰিম্পি বাক দেখুৱাম গীতা বাহঁতে কেনেকৈ ইউজ কৰে ৰিম্পি বাক সেয়াও দেখুৱাম চ' চাই থাকক আমাৰ বাৰ আজি বাৰ্থডে হেপী বাৰ্থডে বা আকৌ এবাৰ থেংক ইউ কেনেকুৱা লাগিছে আজি আপোনাৰ বাৰ্থডে বাৰ্থডে বুলি ক'লে সদায় ভালেই লাগে ন ভাল লাগিছে ভাল লাগিছে আৰু কিবা এটা কৈ দিয়ক মোৰ চেনেলত আপোনাৰ বাৰ্থডে বুলি বাৰ্থডে বুলি কি ক'ম এতিয়া কিবা এটা কৈ দিয়ক আৰু কৈয়ে থাকোঁ সদায় তোমাৰ চেনেলত তথাপি আৰু অকণমান কৈ দিয়ক ক'ত আহিছোঁ সেইটো কৈ দিয়ক আজি শ্বুটিং আহিছোঁ পাহাৰৰ ওপৰত অঁ পাহাৰৰ ওপৰত টিভি টাৱাৰ টিভি টাৱাৰ টিভি টাৱাৰ পোৱাগৈ নাই আৰু অঁ আৰু বাৰ আজি বাৰ্থডে বুলিও ৰেষ্ট নাই আমাক আজি পোলাও খোৱালে ভাত মাংস খালোঁ আৰু এতিয়া কি খাম কেক খামগৈ ন কেক খামগৈ কৈছিল কি কিবা খাম আৰু অঁ গতিকে বিৰাট ইংলিছ কয় মই ইংলিছ ফিংলিছ বুজি নাপাওঁ যে সেইকাৰণে এবাৰ কি এনেকৈ ক'ব লগা হৈ যায় মানে আৰু এজন দাদা আচলতে মই বহুত দিনৰ পৰা মই দাদাৰ লগত কণ্টেক্ট কৰি আছিলোঁ দাদাৰ লগত নিমিলে নাজানো মই দাদাক কওঁ যে মোক ভগৱানে আপোনাৰ লগত নিমিলাই আজিতো অকস্মাত লগ পাই গৈছোঁ আচলতে মই দাদাৰ লগত সকলোৰে মানে প্ৰিয় হয় আৰু দাদাক মানে ৰিকুৱেষ্ট কৰিছিল যে পুলিচ দাদাজন গৰু দাদাৰ লগত এটা ভিডিঅ' বনোৱা জুৰি বুলি বিশেষকৈ পাৰ্চনেলিকে কৈছিলে মোক বৰ্ণালী বৌয়ে বৌয়ে কৈছিলে মোৰ বহুত ভাল লাগে দাদাজনৰ লগত তুমি এটা যেনেকুৱা হ'লেও ভিডিঅ' বনাই আনিবা মোৰ কাৰণে বুলি কিন্তু মই দাদাৰ লগত লগ পোৱাই নাই মানে কেতিয়াও নিমিলে দাদাৰ যদি সময় থাকে মোৰ নাথাকে মোৰ থাকিলে দাদা নাথাকে গতিকে আজি মই অকণমানকৈ লগত দেখোঁ আৰু দাদা দাদা অকণমান এয়া এয়া হৈছে পুলিচ দাদা ৰ'ব এক ছেকেণ্ড এয়া হৈছে পুলিচ দাদা দাদা আপোনাৰ লগত মানে বহুতে মোক ৰিকুৱেষ্ট কৰিছিলে যে পুলিচ দাদাৰ লগত এটা ভিডিঅ' লাগে বুলি আপোনাৰ লগত নিমিলে হয়নে মোৰ কি ক'ব কওকচোন ব্যস্ত থকা যায় ব্যস্ততাৰ কাৰণে কেতিয়াবা তুমি ফ্ৰী থকা দিনা তুমি হয় গতিকে আমি এনে হেৰি হোৱা যোগাযোগ কৰিছিলোঁ হয় হয় তুমি মোক কেইবাৰো ফোন কৰিছিলা একদম মিলি গৈছোঁ আৰু অৰিজিনেলি আপুনি ইমান ধুনীয়া কিন্তু কিন্তু সঁচা কথা কওঁ আপোনাক আপোনাক ভয় লাগি থাকে মানে যেনেকৈ চিৰিয়েলত ভয় লাগিছিলে এতিয়াও মোৰ ভয় লাগি আছে মানে মানে সঁচা পুলিচ এনেকুৱা লাগিছে মোৰ মই সেইকাৰণে বেছি মাতিব পৰা নাই যদিও মই বহুত বেছি ফ্ৰী চবৰ লগত কিন্তু মোৰ দাদাৰ লগত হ'ব পৰা নাই ভয় লাগি আছে এতিয়া মই কঁপি আছোঁ বা অকণমান ধৰি দি আছোঁ কঁপি আছোঁ মই দাদা আপুনি বৰ্ণালী বা বৰ্ণালী বৌয়ে আপোনাক মানে মোক বৌ এগৰাকী ফেচবুকত মই ইমান ভালকৈ চিনি নাপাওঁ মানে বৌ বুলি মাতোঁ আৰু তো এই বৌগৰাকীয়ে মানে আপোনাক কৈ আছিলে যে আপোনাৰ ইণ্টাৰভিউ ল'বৰ কাৰণে মই ইণ্টাৰভিউ ল'ব পৰা হোৱা নাই তথাপিও বিচাৰিছিলে আৰু বহুতে কৈছিলে তথাপিও আমিতো আমাৰ সময় নিমিলে ন তেওঁৰ কাৰণে এটা কিবা কৈ দিয়ক মোৰ ব্লগৰ থ্ৰুৱেদি বৰ্ণালী আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে আমি আপোনালোকে আমাক যিমানে মৰম আৰু আশীৰ্বাদ দি যাব আমি সিমানে আগুৱাই যাবলৈ সাহস পাওঁ প্ৰেৰণা পাওঁ আৰু ধন্যবাদ মোৰ ইণ্টাৰভিউ বিচৰাৰ কাৰণে হয় ধন্যবাদ দাদা আপোনাকো এইকণ সময় দিয়াৰ বাবে ভালকৈ লগ পাম ন কেতিয়াবা কিন্তু মই বিৰাট ভয় খাইছোঁ যি নহওক
ইমান সোনকালে হেৰি হ'ব নোৱাৰিম। দাদা থেংক ইউ। এগৰাকী ইউটিউবাৰে হয়, নতুনকৈ খুলিছে, আৰু কি নাম তুম ফুড নাম কৰবি দাস, কৰবি দাস মানে ফুড চেলাড বুলি, ফুড চেলাড বুলি মাৰিলে ওলায় কৰবি দাস ন ইউটিউব চেনেলটোৰ নাম। খুব ভাল লাগিলে কোৱা কিবা এটা মোৰ চেনেলত আজি এই ব্লগ টা বহুত ভাল লাগিছে। তো আমাৰ কাৰণে ডাঙৰ ইউটিউবাৰ নাই নাই নহয় সকলোৱে নতুন হয় তেতিয়া তেওঁৰ ভিডিঅ'বোৰ কৰে ছাবস্ক্রাইব কৰি দিব, তেতিয়াহ'লে আপোনালোকে সোনকালে তেওঁ দিয়ে ভিডিঅ' পাই থাকিব, আৰু লগতে কমেণ্ট লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। বিৰাট মোহ খাইছে, আৰু এওঁলোকৰ ঘৰ টিভি টাৱাৰতে হয়, তেওঁলোকৰ ঘৰতে গীতালি বায়ে কাপোৰ চেঞ্জ কৰিছে নহয়নে, আৰু এওঁৰ চেনেলটো চাব কৰবি দাস, আৰু ফ্ৰুইট চালাড বুলি মাৰিলেহে আচলতে আচলতে চেনেলটো পায়, গতিকে আপোনালোকে চাব, মই লাগিলে লিংকটো দি দিম আপোনালোকে বিচাৰিলে দেই। আৰু ভাল লাগিলে লগ পাই কৰবি, মোৰ বহুত ভাল লাগিলে, নাই নাই নহয় সদায় ছাপোৰ্ট কৰিবা, ময়ো ছাপোৰ্ট কৰি যাম, কিবা সহায় লাগিলে ক'বা। বাই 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 ফ্ৰেণ্ডছ, মই এগৰাকী সৰু অকণমানি ছাবস্ক্ৰাইবাৰ পাইছোঁ প্ৰিয়াক্ষী বৰা ন, হয়নে তোমাৰ নাম, কোন ক্লাছত পঢ়া? মই ক্লাছ ছিক্স ছেভেনত পঢ়োঁ। কোন স্কুলত? মই টি চি গভ গাৰ্ল এইচ এছ নাম কি স্কুলত পঢ়োঁ। চ' ইয়াই, আৰু কিবা ক'বা নেকি কোৱা? বাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব। ইমান স্মাৰ্ট, খুব ভাল লাগিলে সঁচাকৈ। আমি টিভি টাৱাৰত বৃন্দাবনৰ শ্বুটিং আছিলে, তাতে আহিছিলোঁ, আৰু তাতে তেওঁলোকৰ ওচৰতে ঘৰ, আৰু তাতে গীতাৱলী ৰাজকুমাৰী বাই এতিয়া কাপোৰ চেঞ্জ কৰিছে। চ' তেতিয়া তাই কৈছে বা আপুনি ব্লগ কৰে নেকি বুলি, ইমান অকণমানি ছাবস্ক্ৰাইবাৰ, থেংক ইউ তোমাক, মৰম লগা, ভালকৈ পঢ়া। চ' বাই বাই, লগ পাম। এইয়া মানুহখিনি একদম পুৰা আৰু এয়া হৈছে বাৰ্থডে গাৰ্ল আৰু বাৰ্থডে গাৰ্লৰ বায়েক, পুৰা চেলফি মেইন গাইজ। এতিয়া আমাৰ ইয়াতে বাৰ্থডে কেক কাটিব, আৰু বাৰ্থডে কেক কাটাৰ বাবে একদম পুৰা আমি এয়া যোগাৰ, আৰু আমাৰ ৰিম্পী বাৰ কেক কাটিব আছে, আৰু আজি মই ৰিম্পী বা বাৰ্থডে গাৰ্লৰ মোবাইলটো লৈ পেলাই ভিডিঅ' বনাইছোঁ। মোৰ মোবাইল কিবা এটা বেয়া প্ৰব্লেম হৈ আছে, আৰু মই দেখাই আছোঁ কেনেকৈ কাটে কেক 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 এইটো গান গান ধনে যে ইমান বদমাছ ল'ৰাটো আমাৰ। হেপী বাৰ্থডে বা, সেইডাল মই খাম দেই, সেইডাল খান নাই, সেইটো খান নাই, আমি উইছো কৰিম, মই কিন্তু পুৰা প্ৰমাণ পাইছো দেই, প্ৰমাণ। হেপী বাৰ্থডে ৰিম্পি বা, আকৌ এবাৰ বা আপুনি বাৰ্থডে বুলি কিবা এটা কওক, কি দিয়ে অ' বা বা বাৰ্থডে বুলি কিবা এটা কওক, তাৰপিছত আৰু বাৰ্থডে কিবা কবা ৰিম্পিবা, কি দিলা তুমি? অনাগত দিনবিলাক ভাল হওক, সুখৰ হওক, আৰু কি কবা? আইও কিনে এইটো কিনে মই দিমেই, চাবা মই আগতে লগাই দিম এডাল, ৰিম্পিবাক মাৰো বুলি কৈছে, ৰিম্পিবা বাৰ্থডে বুলি কিবা এটা কওক। ৰিম্পি বাৰ্থডে বুলি মই ৰাতিপুৱাৰ পৰা ব্যস্ত, কেলে আৰু ধনৰ বাৰ্থডেটো আপুনি কেক আনিছিলে, মোৰ প্ৰুফ আছে মোৰ তাত ভিডিঅ', ভাল লাগিলে
মই নাই খোৱা দেই বাবা এপিচ বালে থবা মোৰ কোন ডাল ল'বা এ নল'বা এ মোৰ ভণ্টি মই মাজৰটো খাওঁ আমাৰ নিহাৰৰ কাৰণে থব দেই ৰিম্পি বালে এক পিচ লৈ লোৱাচোন এতিয়া বাল বালে এক পিচ থৈ দিয়া মই নথওঁ আপুনি থওক এয়া মই কেক খাইছো আৰু আমাৰ নিহাৰৰ কাৰণেও ৰিম্পি বাই থব আৰু ইমান ডাঙৰ কেক জীৱনত প্ৰথম খাইছো মই এনেকে মই অকলে খাইছো অ বাবা কি ক'ব ৰিম্পি বা বাইদেউ আপুনি ইমান ধুনীয়া কাপোৰ এটা দিছে কালাৰটো আজি ৰিম্পি বাইদেউ আমি চেলিব্ৰেট কৰিলোঁ আৰু এয়া আমি কেক খাইছো আৰু সেয়া আছিল আজি সৰুকে নহয় আচলতে ডাঙৰকে চেলিব্ৰেট কৰিলে আৰু বহুত ভাল লাগিলে এনেও ভালেই লাগে যোৱা মাহতো ধনৰ ইয়াৰে এছিষ্টেণ্ট ডাইৰেক্টৰৰ বাৰ্থডে আছিলে আপোনালোকেও বহুত মৰম দিলে আজিও এই ভিডিঅ'টো বহুত মৰম দিব বুলি আশা থাকিলে আৰু বৃন্দাবন বেছি এপিছত নাই আৰু তথাপিও চাই থাকিব ভাল লাগি আছে ন বৃন্দাবনখন আৰু আপোনালোকে চবকে গালিও দিছে তাৰপিছত কেক মানে আজি ডাঙৰকৈ খাই ভাল লাগিছে আৰু যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব কাষত থকা বেলেগ এটা হিট কৰি হ'ল কৰিব যাতে আমি বনোৱা ভিডিঅ'সমূহ অতি সোনকালে পায় চ' বাই বাই লাভ ইউ বাই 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 মই আপোনাক কেকেই খুৱাব নোৱাৰিলোঁ নিজে খাই থৈ দিলোঁ মই এখন খামকে হেপি বাৰ্থডে আইঐ মোৰ নাকডাল এনেই নাক নাই আৰু নাক বন্ধ কৰি থলে আমাৰ বাস্তৱ দা আছে আমাৰ বৃন্দাবনৰ এক্টৰ হয় আৰু গতিকে আমি ভাগলে নাপালো জীৱাবলী আছে বেছিকে খাইছি আমাক পাৰ্টি দিয়ে দিয়ে দিব নিদিয়ে নাই বানপানী সাহায্য কিন্তু নিশ্চয় দিব থেংক ইউ সঁচাকে হয় একদম ৰাইট এইটো কথা আৰু আমি দিম সঁচাকে আৰু এই দস্তই আমাৰ বিৰাট মৰমৰ হয় আৰু আমাৰ গীতাবাই এয়া মেকআপ কৰি আছে আৰু গীতাবাৰ বেনিটো চাওক ইমান ধুনীয়া
আপোনালোকে কৈ থাকে ন ইমান ধুনীয়া চোলা চুলি চোলা নহয় চুলি খোপা মানে বুলি আৰু বেনুটোৱে ইমান মৰম কথা অবা কি ইমান জমনি জমনি কথা কৈছে কিবা এটা কৈ দিয়ক কি ক'ম ৰিম্পি বাৰ্থডে মই পিছে এনজয় কৰিবলৈ একো পোৱাই নাই ইটোৰ পিছত সিটো চিনৰ কাৰণে মই ৰেডি হৈ থাকিব লগা হৈছে কেকটো কাটিব যাওঁতে দৌৰা দৌৰিকে গুচি আহিলোঁ যিয়ে নহওক এতিয়া পিছে একদম শান্তিৰে ৰসগোল্লা এটা খাম খাই লওক বা আপুনি বাৰ বেছি ব্লগ বনাবই পৰা নাই বাৰু আমাৰ দাদা ডেকাদা আমাৰ ডেকাদা খুব ধুনীয়া হেৰি মানে খানা বনাই বৃন্দাবনত আৰু পনীৰটো ইমান ধুনীয়া বনাইছিলে মই ঘৰত গৈ চেম বনাইছোঁ তাত যাব ইমান বিৰাট দেখিছে আমাৰ